নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই তোমালোকৰ লগত আলোচনা কৰিম বনৰীয়া জীৱ-জন্তুৰ নাম ইংৰাজী আৰু অসমীয়া ভাষাত তেন্তে বলা আৰম্ভ কৰো হৰিণ হৰিণক আমি ইংৰাজী ভাষাত ডিয়াৰ বুলি কওঁ ঘৰিয়াল ঘৰিয়ালক আমি ইংৰাজী ভাষাত ক্ৰকডাইল বুলি কওঁ নেউল নেউলক আমি ইংৰাজী ভাষাত কওঁ মংগোজ ঘোঁৰা ঘোঁৰাক আমি ইংৰাজী ভাষাত কওঁ হৰ্চ মহক আমি ইংৰাজী ভাষাত কওঁ বাফেলো হাতীক আমি ইংৰাজী ভাষাত কওঁ এলিফেণ্ট বাঘক আমি ইংৰাজী ভাষাত কওঁ টাইগাৰ ভালুকক আমি ইংৰাজী ভাষাত কওঁ বিয়েৰ সিংহক আমি ইংৰাজী ভাষাত কওঁ লায়ন গড়ক আমি ইংৰাজী ভাষাত কওঁ ৰাইনো বান্দৰক আমি ইংৰাজী ভাষাত কওঁ মংকি চিম্পাঞ্জিক আমি ইংৰাজী ভাষাত চিম্পাঞ্জিয়ে কওঁ গৰিলাক আমি ইংৰাজী ভাষাত গৰিলা বুলিয়ে কওঁ জলহস্তীক আমি ইংৰাজী ভাষাত কওঁ হিপপটামাছ ঘোঙক আমি ইংৰাজী ভাষাত কওঁ হাইনা ডাইনাছৰক আমি ইংৰাজী ভাষাত ডাইনাছৰে কওঁ বনৰীয়া গাহৰিক আমি ইংৰাজী ভাষাত কওঁ বোৰ শিয়ালক আমি ইংৰাজী ভাষাত কওঁ ফক্স কেংগাৰুক আমি ইংৰাজী ভাষাত কওঁ কেংগৰু জিৰাফক আমি ইংৰাজী ভাষাত কওঁ জিৰাফ কেৰ্কেটুৱাক আমি ইংৰাজী ভাষাত কওঁ স্কুৱেৰেল পাণ্ডাক আমি ইংৰাজী ভাষাত পাণ্ডাই কওঁ কুকুৰনেচীয়া বাঘক আমি ইংৰাজী ভাষাত ওল বুলি কওঁ নাহৰ ফুটুকীক আমি ইংৰাজী ভাষাত কওঁ লিঅ'পাৰ্ড কেটেলা পহুক আমি ইংৰাজী ভাষাত কওঁ প্ৰকোপাইন ইয়াকক আমি ইংৰাজী ভাষাত ইয়াকে কওঁ জেব্ৰাক আমি ইংৰাজী ভাষাত জেব্ৰাই কওঁ চিতাবাঘক আমি ইংৰাজী ভাষাত কওঁ চিতা সাপক আমি ইংৰাজী ভাষাত কওঁ স্নেক উডক আমি ইংৰাজী ভাষাত কওঁ ওটাৰ সামুদ্ৰিক ঘোঁৰাক আমি ইংৰাজী ভাষাত কওঁ চি হৰ্চ আৰু বুলক আমি ইংৰাজী ভাষাত কওঁ ষাঁড়গৰু তেন্তে ফ্ৰেণ্ডছ আজিলৈ ইমানে যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টোক লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব আকৌ আহিম এটা নতুন ভিডিঅ'লৈ এটা নতুন বিষয়ৰ ওপৰত তেতিয়ালৈ ধন্যবাদ